হয় নিশ্চয়কৈ যে রাহুল গান্ধীর ভারত জোড়ো যাত্রা ন্যায় যাত্রা ইতিমধ্যে মৈনীত প্রবেশ করেছে পুঠি নদীত কিছু সময় জিরণি ললে আহার গ্রহণ করলে ইয়ার পাশতে আহিব দেবেরপাড় চারিআলি দেবেরপাড় চারিআলি পথর কাষে কাষে আসলে জনসাধারণ রয়ে আছে হাজার হাজার লোক ওলাই আছে সাবর বাবে এবার রাহুল গান্ধীকে এবার স্বচক্ষে সাবর কারণে ওলাই আছে আর মানে বর্তমান পরিবেশ দেখাইছো যে দেবেরপাড় চারিআলি বর্তমান পরিবেশ দেখাইছো ইয়ার তিরুয়াল চাহ বাগিচার সমীপত শতাধিক প্রায় বহু সংখ্যক আসলে ইয়ার চাহ বাগিচার লোক আছে স্থানীয় লোক আছে আহি এটা সমবেত হয়েছে এবার যুবরাজক আসলে সাবর কারণে রাহুল গান্ধীকে এবার দেখা করব কারণে এই সকল লোক অধীর আগ্রহে রয়ে থাকা আমি দেখবলে পাইছো আর এটা কথা কব লাগবে যে আসলে এই যাত্রা এই যাত্রাকালত আসলে জনসাধারণ যে উৎসাহ দেখবলে পাওয়া গেছে রাহুল গান্ধীয়ে যে আসলে আজি দিনট বিশেষ রাইজক আসলে মহিলাসকল চেক প্রদানের অর্থে যে আসলে সরকারে উদ্যমিতা আঁচনির অধীনত মাতি নিছিল কিন্তু আজি রাইজ ওলাই আছে বাইদেউ কি কব আপনার রাহুল গান্ধী সবকে অধীর আগ্রহে রয়ে আছে হয় হয় আমার আমি হালুৱাটিঙত তেখেতক রিসিভ করলো তারপর আহি আছো আর ইয়া হালুৱাটিঙ বাগিচার মহিলা সকল আমার রাইজ সকলে ইয়াতে উপস্থিত হয়ে আছে আমার নেতা রাহুল গান্ধী ডাঙরিয়া লগ করবলৈ কারণে ইয়াত দেখিছো যথেষ্ট সংখ্যক মহিলা আছে আজি যেহেতু সরকারে মহিলা সকলক আসলে বেলেগ একটা আসনি হেৰি কৰি পিনি তেওঁলোকক কনভার্ট করব বিচাৰিছিলে যাতে রাহুল গান্ধীক তেওঁলোকে লগ কৰিব নোৱাৰে কিন্তু সকল নিউজে আসলে মহিলা ওলাই আছে কি কব নিশ্চয় এইটো যিমান মানে ভেটা দিলেও আজি রাইজে যি বিচাৰিছে ন্যায় বিচাৰিছে আজি যি অন্যায় কৰি আছে এই বৰ্তমান চৰকাৰটোৱে ন্যায় বিচাৰি সকলো রাইজে বিচাৰিছে আমাৰ নেতা রাহুল গান্ধী ডাঙৰীয়া আহিছে আৰু তেখেতসকলক লগ কৰিবলৈ নিজৰ সমস্যাবিলাক কবলৈ কাৰণে রাইজ ওলাই আহিছে মহিলাসকল ওলাই আহিছে আৰু সঁচাকৈ আমাৰ বাগিচা অঞ্চলৰ লোকসকল যিধৰণে মানে পীড়িত হৈছে আৰু ৱেজেছক লৈ পেলাই বা বিভিন্ন মহিলা আঁচনিবিলাকে লৈ পেলাই বা আজি যিধৰণে আজি অৰ্থনৈতিক ব্যৱস্থাত আমি পিছ পৰি আছোঁ বিভিন্ন ধৰণৰ ক্ষেত্ৰতে আজি নিবনুৱা সমস্যাই হওক বা অন্যান্য বহুত সমস্যাবিলাক আছে মূল্যবৃদ্ধিকে লৈ পেলাই সেইখিনি গোটেইখিনি হৈ আছে কিন্তু আজিলৈকে বৰ্তমান চৰকাৰে যিমান বিজেপি কৈছিলে কিবা হৈছে জানো আজি বাগিচাৰ লোকসকলে আমি সকলো বাগিচাৰ লোকসকলে আমাৰতো কোনো সংস্থাপন আমাৰ যুৱকসকলৰ লোৱা নাই বা পঢ়া শুনাৰ ক্ষেত্ৰত বহুত কথা কয় কিন্তু কি আগবাঢ়িছে একো কৰিব পৰা নাই সেইকাৰণে সকলোৱে ন্যায় বিচাৰি আমাৰ নেতাক আজি লগ কৰিবলৈ আহিছে আৰু আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই বুজ ল'বলৈ আহিছে নিশ্চয়কৈ মই ধন্যবাদ জনাইছোঁ আৰু মহিলা আছে বাইদেউ ৰাহুল গান্ধীক চাবৰ কাৰণে আপোনালোকে আহিছে বাগানটো কেনেকৈ থাকিব লাগে কি ধৰণে চলিব লাগে সেইটোৱে লাগে আমাৰ নিশ্চয়কৈ মই এনেদৰে এই মহিলাসকলে নিজৰ আশা আকাংক্ষা লৈ পিনি তেওঁলোকে আহিছে মই যি আচলতে তিতাবৰ সমষ্টিৰ বিধায়ক আছে মই তেওঁলোকতো কথা পাতিবলৈ চেষ্টা কৰিম মই ভাস্কৰা যিহেতু ৰাইজ আগ্ৰহে ৰৈ আছে আপোনালোকৰ চৰকাৰৰ বহুত কূট কৌশলৰ হেৰিয়ত কিন্তু ৰাইজ কিন্তু ওলাই আহিছে ৰাহুল গান্ধীক চাবৰ কাৰণে কি ক'ব এই মুহূৰ্তত এইটো এটা আকৰ্ষণ ডেফিনেটলি আছে এই আকৰ্ষণৰ কাৰণে ৰাইজ ওলাই আহিছে আৰু যিটো আমাৰ আজি ভাৰত জোৰো ন্যায় যাত্ৰা আজি মণিপুৰ নাগালেণ্ড হৈ আজি অসম সোমাইছে ৰাস্তাৰ কাষতে যিহেতু এখন বাগিচা আছে তেখেতে শ্ৰমিকসকলক এনেই লগ পাই যাব হাই হেল্ল' আৰু একাপ চাহ খাই এই খুব বেছি পাঁচ মিনিট ছয় মিনিট তেখেতে এনেই তাত কোনো নাথাকে তেখেতে অকলে কথা পাতিব আমি সকলোবিলাক আমি আঁতৰি দিম ইয়াত যিমান আছে শ্ৰমিকৰ মানে মাত লগাবৰ মাত লগাই তেওঁলোকৰ হাতেৰে চাহ একাপ খাই যাম বুলি কৈছে চাহ খাব সেইখিনিয়ে মই জানো ইয়াৰ পাছত মৰিণীত তেওঁলোকে আমাৰ যিটো আমাৰ জাতীয় বীৰ বিৰচা মুণ্ডা তেওঁৰ যিটো আমাৰ স্মৃতিসৌধ আছে তাত তেখেতে মাল্যাৰ্পণ কৰি সন্মান জনাব আৰু পৰৱৰ্তী সময়ত তেখেত যোৰহাটলৈ যাব যোৰহাটত গৈ আজি ৰাতি নিমাতীত তেখেত থাকিব আৰু কালিলৈ আকৌ মাজুলীৰ যাত্ৰা কৰিব ধন্যবাদ জনাইছোঁ আৰু এয়া ভাস্কৰ যি বৰুৱা যি তিতাবৰ সমষ্টিৰ বিধায়ক আৰু ইতিমধ্যে এই যি দেৱেৰপাড় চাৰিআলি তিৰুৱাল চাহ বাগিচা তিৰুৱাল চাহ বাগিচাত এই শ্ৰমিকৰ লগত তেওঁ একাপ চাহ গ্ৰহণ কৰিব বুলি কৈছে আৰু ইয়াৰ পৰা তেওঁ পোনে পোনে যাব মৰিণীলৈ মৰিণী তাৰ বিৰচা মুণ্ডা যি প্ৰতিমূৰ্তি আছে তাত তেওঁ মাল্যাৰ্পণ কৰিব তাত শ্ৰদ্ধাঞ্জলি জনাব ইয়াৰ পাছতে তেওঁ মৰিণীৰ পৰা তেওঁ ৰাওনা হ'ব যোৰহাটলৈ লাইভ ভাবি